হাই ফ্ৰেণ্ডছ, আজি আমি গুৱাহাটী মনিৰাম দেৱানত যিটো এক্সপো হৈ আছে সেইটোত আহিছোঁ। তো এটা বহুত দৰকাৰী বস্তু এটা দেখিলোঁ, যাৰ কাৰণে ভাবিলোঁ আপোনালোকক এবাৰ দেখাই দিওঁ, যাতে আপোনালোকৰ ফিউচাৰত এইটো বস্তু কামত লগাব পাৰে। বলক, আজি আপোনাৰ নাম কি আছিলে? মোৰ নাম ভাস্কৰজ্যোতি দাস। হা, মোৰ নাম ভাস্কৰজ্যোতি দাস। ভাস্কৰজ্যোতি দাস আছে এই কোম্পানীৰ মানুহ। তো আপোনালোকক ভালকৈ বুজাই দিব, ময়ো আছোঁ লগত, গোটেই বস্তুখিনি দেখাই দিম কেনেকুৱা কেনেকুৱা বস্তুবোৰ লগাব পাৰি। তো আপোনালোকে ইয়াত দেখিছে যেনেকৈ লগোৱা আছে, আমি এইবোৰ নৰ্মেলি টিন দি লগাওঁ, আছাম টাইপ ঘৰ হওক, সেইকাৰণে মই বিশেষকৈ দেখাইছোঁ। এই টিন দি লগাওঁ, কিন্তু টিনতকৈ এইবোৰ যিবোৰ লগাইছে গোটেই PVC হয় নে UPVC প্ৰডাক্ট, UPVC প্ৰডাক্ট এইটো চবফালে লগোৱা হৈছে। আপোনালোকে দেখাব পাৰে যিটো পানীৰ পৰা যাতে যিটো সুবিধা হয়, এইটো নহয়, এইটো এনেকৈ পাইপ লগাব পাৰে এনেকৈ ধুনীয়াকৈ চবফালে তলত গুচি যাব। তো ৰেটবোৰৰ বিষয়ে মই এখেতক দি দিম, এখেতে আপোনালোকক জনাই দিব কেনেকুৱা কেনেকুৱা আৰু পুৰা আৰু কি কি ফিচাৰ্ছ আছে, কেনেকুৱা চিষ্টেম লগাব পাৰে, গোটেইখিনি কৈ দিব। ষ্টাৰ্ট কৰিব। হয় ছাৰ, এইটো হয় আমাৰ UPVC প্ৰডাক্ট হয়। এইটো হ'ল কেমেৰা 5 ইঞ্চিৰ হয়। এইটো হয় 5 ইঞ্চিৰ। ইয়াৰ লগত এইটো হয় ব্ৰেকেট। ইয়াক আমি পাইলিঙত ফিটিং কৰাব লাগিব। জ্বালাই কৰি হওক বা স্ক্ৰু মাৰি কৰিব পাৰে, যাৰ যেনেকৈ সুবিধা হয়। কাঠতো পাৰিব, কথা নাই। এই বস্তুটো ন, ইয়াত পানী পৰিলে ডাইৰেক্ট ইয়াত আহিব আৰু পানীটো পৰিলে ইয়াৰ পৰা ওলাই কেনে এইটো ডাইৰেক্ট গুচি যাব পাৰে। ড্ৰপ আছে, ড্ৰপেদি পানীটো ওলাই যাব। ইফালে লক আছে ন, এই ড্ৰপ আছে, ইয়াত আপুনি পাইপ লগালে ন, পাইপ লগাব পাৰে। পাইপটো ইয়াত লগাব পাৰে। এইটো কেই ইঞ্চি আছে? 3 ইঞ্চি মান হ'ব, 2 ইঞ্চি মান হ'ব ন। চবৰে কাৰণে পাইপটো বেলেগ বেলেগ। ইয়াত ৰাউণ্ড পাইপো লগাব পাৰে আৰু এনেকুৱা ডিজাইনৰ পাইপো আছে ন, স্কোৱাৰ পাইপো লগাব পাৰে, যেনেকুৱা আপোনালোকে বিচাৰে। আচ্ছা, আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে। ঠিক আছে। ইয়াত আছে আমাৰ, এইটো কিমান? 5 ইঞ্চি। এইটো হয় 5 ইঞ্চি। আৰু এইটো কম্পেক্ট বুলি ৰেটবোৰ আপোনালোকক জনাই আছোঁ। 5 ইঞ্চি কিমান পৰে, 8 ইঞ্চি কিমান পৰে, এইবোৰ আপোনালোকে চাই থাকক, তেতিয়া ৰেটবোৰ টোটেল আপুনি দেখাই দিম। এইটো হ'ল 6 ইঞ্চি। ইয়াৰ ডিজাইনটো অলপ বেলেগ। এইটো মানে এইটো দেখিছোঁ আপোনালোকক ৰাখিছে, এইটো কি বস্তু? এইটো 6 ইঞ্চি হয়। 6 ইঞ্চি হয় ন, একে মেটেৰিয়েলছ? একে মেটেৰিয়েলছ। আচ্ছা আচ্ছা। এইটো ওপৰত কালাৰ কৰা নহয়, এইটো কালাৰে। আচ্ছা, এইটো কালাৰে আহে পুৰা মেটেৰিয়েল। এনেকুৱা নহয় যে এইটো ওপৰত কালাৰ কৰিছে। এইটো 6 ইঞ্চি হয়, যেনেকুৱা আপুনি এইটো দেখাব পাৰে। এইটো 6 ইঞ্চি লাগি আছে। এইটো যিটো লগোৱা আছে 6 ইঞ্চি হয় ন? এইটো 6 ইঞ্চি আছে। ইয়াক ব্ৰেকেট বুলি কয়। আচ্ছা আচ্ছা। আপোনালোকৰ ঘৰৰ কাৰণে বহুত ভাল হ'ব, যিবোৰ আছাম টাইপ ঘৰ। একচুৱেলি কিছুমানে বিল্ডিঙৰ ওপৰতো আছাম টাইপ ঘৰ এনেকৈ বনাই দিয়ে, তো পানীৰ প্ৰব্লেম হৈ যায়, বহুত ওপৰৰ পৰা পানী পৰে, বিল্ডিঙৰ ওপৰত ছাদত পৰে, চিলেবত পৰে, কিবা হয়। তো এনেকুৱা বস্তু যদি আপোনালোকে লগাই দিয়ে, আপোনালোকৰ কাৰণে বহুত ভাল হ'ব। এনেকৈ লগাই দিয়ে এইটো লগাব পাৰে। এইটো 8 ইঞ্চি আছে। তেনেকুৱা ইয়াৰ অলপ হাইটটো, এটা চাইডৰ ইয়াৰ হাইটটো অলপ বেছি আছে, কাৰণ 8 ইঞ্চিটো মানে কি অলপ বেছিকৈ লেংথ হৈ গ'লে, পানীটো অলপ বেছিকৈ আহিলে যাতে অভাৰফ্ল' নহয়, তাৰ কাৰণে এটা চাইড হাইটটো অলপ ওখ আছে। এটা চাইড হাইটটো অলপ ওখ আছে, অলপ ওখ আছে। তো এটা বস্তু ভাল হয়। আৰু 10 ইয়াৰ্ছ আমাৰ ৱাৰেণ্টি আছে। 10 ইয়াৰ্ছ ৱাৰেণ্টি আছে। UPVC প্ৰডাক্ট হয়। ডিটেইলছখিনি ইয়াতে ল'ব পাৰে আপুনি। ঠিক আছে। আৰু গোটেই এইটো কি বস্তু হয়? এইটো হয় আমাৰ লিফ্ট গাৰ্ড। যেনেকুৱা ধৰি লওক, এইটো 6 ইঞ্চিৰ হয়। এনেকুৱা আমি এইটো যদি ইয়াত লগাই দিওঁ, যদি আমি পানীটো পৰি যাব, কিন্তু মানে ইয়াত পানীটো সোমাই যাব, কিন্তু থাকিব, সেইটো বস্তু ইয়াত থাকি যাব। কিন্তু ইয়াত মেইনটেইন কৰি ৰাখিব লাগিব, চাফা কৰি থাকিব লাগে যাতে এইটো বস্তু সেই নহয়। ঠিকে আছে। আৰু বাকী এক্সেছৰিজখিনি আমাৰ এনেকুৱা ষ্টভেন আছে, ৰানাৰ আছে, মানে জইন কৰাব লাগে। জইন কৰাব লাগে। ষ্টভেন ড্ৰপ, এইটো ৰানাৰ ড্ৰপ, এই ষ্টভেন ড্ৰপ এইটো হয়, মানে এটা চাইডত বন্ধ হৈ গ'ল আৰু পানীটো ওলাই গ'ল। ষ্টভেন ড্ৰপ যেনেকুৱা সেইটো লাগি আছে। এইটো গোটেইখিনি ষ্টভ এক চাইডৰ কাৰণে ষ্টভেন বুলি কয় ন? এইটো ৰানাৰ আছে। এইটো মানে ৰানাৰ, মানে আমি ৰানাৰ বুলি কওঁ, মানে জইনাৰ আৰু জইন দুটা বস্তু, দুটা গাটাৰ জইন কৰিব লাগে। কাৰোবাক 50 ফিটৰ লাগিলে, 10 ফিটৰ 5টা ল'ল, জইন কৰাব লাগে। আহি যাব। আৰু ইয়াত অলপ চিলিকন লগাব লাগিব, তেতিয়া চিলিকন লগালে পানী লিক হোৱাৰ কোনো চান্স নাই। আচ্ছা আচ্ছা। এইটো ৰানাৰ ড্ৰপ হয়। কাৰোবাৰ যদি 100 ফিটৰ যদি থাকে, 100 ফিটটো পানী একেলগে লাষ্টত উলিয়াব নোৱাৰে, তো মিডিলত পানী উলিয়াবৰ কাৰণে, পানীটো ড্ৰপ কৰাৰ কাৰণে এইটো ৰানাৰ ড্ৰপ। এই মানে জইনো হ'ব, আকৌ পানীটো পৰি যাব। আচ্ছা আচ্ছা। জইনো হ'ব, পানীটো একেবাৰে 100 ফিট দিলে তো বহুত প্ৰব্লেম, লোড বেছি হৈ যাব, লিক হোৱাৰ চান্স থাকে। এইবোৰ বস্তু এইটো হ'ল UPVC, এইটো ৰাখিবৰ কাৰণে, যিটো মানে আপোনাৰ পাইলিঙত লগাই কেনে বা স্ক্ৰুত লগাই কেনে, বা পাইলিঙত স্ক্ৰু লগাব পাৰে বা ৱেল্ডিং কৰিব পাৰে। তেনেকুৱা। ঠিক আছে। এইটোতো কাঠতো আমি ৱেল্ডিং হৈ যাব, কাঠত স্ক্ৰু মাৰিলে হ'ল, স্ক্ৰু মাৰিলে হৈ যাব। ঠিক আছে। আৰু ৱালতো লগাব পাৰে। আচ্ছা।
ৱালতো লগাব পাৰে, এইটো খুলি দি পেলাই এইটো অকল দিলে ডাইৰেক্ট ৱালত লগাব পাৰি। হয়, এইটো যদি আমি খুলি দিওঁ এতিয়া, এইটো যদি এইটো স্ক্ৰু আছে, এইটো খুলি দিব পাৰে, দি কেনে এইটো ইয়াত স্ক্ৰু লগাই কেনে ডাইৰেক্ট ৱালত মাৰিব পাৰে। ৱালত যদি প্ৰয়োজন হয় আৰু আমাৰ 6 ইঞ্চিটো আমাৰ প্লাছ পইণ্ট আছে কি 6 ইঞ্চিটো আমি ছাদত ইউজ কৰিব পাৰোঁ। ছাদত পানীটো পৰি ৱালখন গোটেই নষ্ট হৈ যায়, কলা পৰি যায়। তো এই বস্তুটো 6 ইঞ্চিটো স্পেচিয়েলি 6 ইঞ্চিটো আমি ছাদত ইউজ কৰিব পাৰোঁ। ছাদত ইউজ কৰিলে এতিয়া যদি অলপমান গেছ থাকে এইটো চিলিকন মাৰি কেনে বন্ধ কৰি দিলে আৰু এইটো পানী লিক নহয়। ঠিক আছে। ছাদত মৰাৰ কাৰণে ইয়াৰ এটা ব্ৰেকেট এক্সট্ৰা আছে, ওপৰৰ পৰা আহে। এইটো নাই নেকি ইয়াত? এভেইলেবল নাই ন? অ', এইটো বস্তু ন? এইটো বস্তু স্লেবৰ পৰা আহিব, স্লেবত মাৰিব লাগিব। স্লেবত এনেকৈ মাৰি দিলে আচ্ছা মাৰি ইয়াত পাই যাব। গম পাইছোঁ। ঠিক আছে, ধুনীয়া বস্তু। এইবোৰ আমাৰ ভিউৱাৰ্ছবোৰ চালে হয়তো কিছুমান কামত দৰকাৰ হ'ব, আপোনালোকে লগাব পাৰিব। সেইকাৰণে মই স্পেচিয়েলি ভিডিঅ'টো বনাই আছোঁ, যাতে আপোনালোকৰ সুবিধা হয়, যিকোনো কামত যাতে লগাব পাৰে। বহুতে আছাম টাইপ ঘৰৰ কাৰণে এইবোৰ ইউজ কৰে। আছাম টাইপ ঘৰৰ কাৰণে আজিকালি টাউনত বহুত এইটো বস্তু ইম্পৰ্টেণ্ট, কাৰণ এইবোৰ বস্তু বহুতৰে নলেজ নাথাকে, নাইবা বহুতো নাজানে যে বস্তুবোৰ কেনেকৈ এনেকুৱা বস্তু মেটেৰিয়েলছ আছে বুলি। নৰ্মেলি আমি টিনত নাৱৰা লগাই দিওঁ, এই নাৱৰাতকৈ আমাৰ UPVC আজিকালি বহুত মডাৰ্ণ টাইপৰ বস্তু ওলাইছে, এইবোৰ আপোনালোকে ইউজ কৰিব পাৰে। চাওক, ইয়াত মই কোনো ধৰণৰ ব্ৰেণ্ডিঙৰ কাৰণে কৰা নাই, কিন্তু অকল জাষ্ট আপোনালোকৰ হেল্পৰ কাৰণে বনাই আছোঁ। এইটো কি ব্ৰেণ্ডৰ মই ব্ৰেণ্ডৰ নামো কোৱা নাই, আপোনালোকে চাই আছে যদি চাই আছে, কিন্তু জাষ্ট আপোনালোকৰ হেল্পৰ কাৰণে মই ভিডিঅ'টো বনাই আছোঁ। ঠিক আছে, অ'কে, থেংক ইউ।